দোস্তো ওয়েলকাম টু মাই ইউটিউব চ্যানেল ডিয়ার আজাদ। তেনহলে আমি আছো এতিয়া তামিলনাডু চেন্নাই। চেন্নাইত আছো লেকিন এনেকুৱা আপোনালোকে যি চাই আছে এনেকুৱা একো হোৱা নাই। আমি বিন্দাস শ্বপিং মল আহিছোঁ, চব এইটো শ্বপিং মল হয়, শ্বপিং মল আহিছোঁ, একো অসুবিধা নাই। বিন্দাস শ্বপিং শ্বপিং কৰিছোঁ, এইটো শ্বপিং কৰিছোঁ, শ্বপিং কৰি আছোঁ, একো এইফালে কাটা মাৰা মাৰি এইবোৰ একোৱে নাই। আপুনি যিমান মানে পূৰা মানে এনেই এনেই গোটেই হেৰি কৰি মানে খতম দিছে আৰু, গম পাইছেনে? এনেকুৱা একোৱা নাই। ক্যা কুছ ভি লিয়া নাই, ইয়াত ৰোকাৰে কেছে লেগা, তোৰ লেনা পৰেগা না, ঝুকেগা নাই চালা, চলো ফিৰ ওপৰ যায়গা যা। পুরা দিখা তো ওয়েলকাম টু মাই ইউটিউব চ্যানেল ডিয়ার আজাদ। তেনহলে আমি আছো এতিয়া তামিলনাডু চেন্নাই। চেন্নাইত আছো লেকিন এনেকুৱা আপোনালোকে যি চাই আছে এনেকুৱা একো হোৱা নাই। আমি বিন্দাস শ্বপিং মল আহিছোঁ, চব এইটো শ্বপিং মল হয়, শ্বপিং মল আহিছোঁ, একো অসুবিধা নাই। বিন্দাস শ্বপিং শ্বপিং কৰিছোঁ, এইটো শ্বপিং কৰিছোঁ, শ্বপিং কৰি আছোঁ, একো এইফালে কাটা মাৰা মাৰি এইবোৰ একোৱে নাই। আপুনি যিমান মানে পূৰা মানে এনেই এনেই গোটেই হেৰি কৰি মানে খতম দিছে আৰু, গম পাইছেনে? এনেকুৱা একোৱা নাই। ক্যা কুছ ভি লিয়া নাই, ইয়াত ৰোকাৰে কেছে লেগা, তোৰ লেনা পৰেগা না, ঝুকেগা নাই চালা, চলো ফিৰ ওপৰ যায়গা যা। পুরা দিখা তো ওয়েলকাম টু মাই ইউটিউব চ্যানেল ডিয়ার আজাদ। তেনহলে আমি আছো এতিয়া তামিলনাডু চেন্নাই। চেন্নাইত আছো লেকিন এনেকুৱা আপোনালোকে যি চাই আছে এনেকুৱা একো হোৱা নাই। আমি বিন্দাস শ্বপিং মল আহিছোঁ, চব এইটো শ্বপিং মল হয়, শ্বপিং মল আহিছোঁ, একো অসুবিধা নাই। বিন্দাস শ্বপিং শ্বপিং কৰিছোঁ, এইটো শ্বপিং কৰিছোঁ, শ্বপিং কৰি আছোঁ, একো এইফালে কাটা মাৰা মাৰি এইবোৰ একোৱে নাই। আপুনি যিমান মানে পূৰা মানে এনেই এনেই গোটেই হেৰি কৰি মানে খতম দিছে আৰু, গম পাইছেনে? এনেকুৱা একোৱা নাই। ক্যা কুছ ভি লিয়া নাই, ইয়াত ৰোকাৰে কেছে লেগা, তোৰ লেনা পৰেগা না, ঝুকেগা নাই চালা, চলো ফিৰ ওপৰ যায়গা যা।